যোৱা 31 আগষ্টত প্ৰকাশ পোৱা ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ প্ৰস্তুতকৰণত সংঘটিত হৈছে বৃহৎ কেলেংকাৰী। 1600 কোটি টকাৰ বিত্তীয় কেলেংকাৰী সংঘটিত হৈছিল NRC প্ৰস্তুতকৰণত। NRC প্ৰস্তুতকৰণত সংঘটিত হোৱা বিত্তীয় খেলিমেলিৰ কথা স্বীকাৰ কৰিলে ৰাজ্য চৰকাৰে। কেগৰ প্ৰতিবেদনত পোহৰলৈ আহিছে NRCত সংঘটিত বিয়াগুম বিত্তীয় কেলেংকাৰীৰ তথ্য। অহা 4-5 তাৰিখে একাউণ্টেণ্ট জেনেৰেল অৱ অসমৰ, এইটো মোৰ কথা নহয়, ইনস্পেকশ্যন নোট আছে গোটেই NRCখনৰ সমস্ত দুৰ্নীতিৰ কথাখিনি আৰু লিপিবদ্ধ, এটি যে ৰিপৰ্ট, বৃহৎ খেলিমেলি, CAGৰ চহীযুক্ত ডকুমেণ্টছ। মই এইটো ক'ব পাৰোঁ যে প্ৰাইমা ফেচি এটা হিউজ ইৰেগুলাৰিটি আৰু এনামলিটিৰ কথা CAGয়ে চহীযুক্ত ভাৰত চৰকাৰৰ CAGয়ে আমাক জনাইছিল। NRC উন্নীতকৰণ প্ৰক্ৰিয়া চলি থকাৰ সময়তেই পোহৰলৈ আহিছিল এই দুৰ্নীতিৰ তথ্য। কিন্তু NRC উন্নীতকৰণ প্ৰক্ৰিয়া বাধাগ্ৰস্ত হ'ব বুলি ভাবিয়েই এই দুৰ্নীতিৰ তথ্য ৰাজহুৱা কৰা নাছিল চৰকাৰে। কিন্তু এতিয়া চৰকাৰে NRC প্ৰস্তুতকৰণত সংঘটিত 1600 কোটি টকাৰ বিত্তীয় কেলেংকাৰীৰ তদন্ত আৰম্ভ কৰিব। এই ঘোষণা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আমি NRC চলি থকাৰ সময়ত সেইখন আমি ওলোৱা নাছিলোঁ, কাৰণ প্ৰক্ৰিয়াটোত বাধা হ'ব পাৰে বুলি। এতিয়া যিহেতু NRCটো সম্পূৰ্ণ হৈছে, গতিকে কোনোবা নহয় কোনোবা পৰ্যায়ত সেইখন আমি ৰাজহুৱা ৰাইজৰ মাজতো আনিবই লাগিব। আমি NRC চলি থকা সময়ত যাতে ৰাইজৰ মাজত এটা ভুল বুজাবুজিৰ সৃষ্টি নহয়, সেইকাৰণে সেই ফাইলটো মুখ্যমন্ত্ৰী আৰু মই সিদ্ধান্ত লৈছিলোঁ যে আমি উইল নট এক্ট অন ডেট। কেগৰ ৰিপৰ্টত 16টা দফাত NRC প্ৰস্তুতকৰণত সংঘটিত দুৰ্নীতিৰ তথ্য লিপিবদ্ধ হৈছে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। তেওঁলোকে ইনস্পেকশ্যন কৰিছিল NRCৰ কাৰ্যালয় আৰু আজিৰ কথা নহয়, ডিউৰিং দা 3 বছৰ হৈ গ'ল NRCখন চলি থকা সময়ত এই কাগজবোৰ চোৱা নাছিলোঁ। যোৱা কালিহে মই ৰাতি ফাইলটো পঢ়িছোঁ, কেলকুলেটৰ কৰি যিমানখিনি লিখিছে প্ৰায় 16টা পইণ্টত তেওঁলোকে AGয়ে লিখিছে। প্ৰত্যেকটো পইণ্টৰ এগেইনষ্টত কিমান টকা হ'ব কেলকুলেটৰ মাৰি এতিয়া উলিয়াব লাগিব। NRCৰ কেলেংকাৰীৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে তদন্ত কৰাৰ ইংগিত দিয়াৰ সমান্তৰালকৈ NRCৰ পূৰ্বৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলাৰ বিৰুদ্ধে CBIক গোচৰ তৰিলে আসাম পাব্লিক ৱৰ্কছে। NRCৰ কামৰ বাবে ক্ৰয় কৰা 10,000 কম্পিউটাৰ আৰু বিষয়াৰ বাহন ক্ৰয় কৰোঁতেই সংঘটিত হৈছিল এই বৃহৎ বিত্তীয় কেলেংকাৰী। 1600 কোটি টকাৰ এটা বৃহৎ পুঁজি কেন্দ্ৰীয় চৰকাৰে NRC বিভাগক মোকলাই দিছিলে। কিছুমান গভৰ্মেণ্ট অফিচাৰ, ৰিটায়াৰ্ড গভৰ্মেণ্ট অফিচাৰ ব্যৱহাৰ কৰিছিলে প্ৰতীক হাজেলাই, আৰু সেই তেখেতসকলক নতুন নতুন গাড়ী দিছিলে, এটা হিউজ এমাউণ্ট দৰমহা হিচাপে দিছিলে। কিন্তু সেইটোৰ হিচাপ এতিয়ালৈ অহা নাই। 10,000টা লেপটপ কিনিছিলে, সেই 10,000টা লেপটপৰ দাম আছিলে 44,000 টকা, কিন্তু একচুৱেল দাম হ'ব লাগে 22,500 টকা। 11,000 ইলেক্ট্ৰিক জেনেৰেটৰ কিনিছিলে, যিকেইটা জেনেৰেটৰ একচুৱেল যিটো দাম তাতকৈ বহুত বেছি টকাৰে তেখেতে কিনিছিলে, আৰু সেইকাৰণে আমি CBIত আজি এটা কেছ ফাইল কৰিছোঁ। যি সময়ত সমগ্ৰ দেশৰ লগতে অসমতো NRCৰ উন্নীতকৰণৰ কাম পুনৰবাৰ আৰম্ভ হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰাৰ পিছতেই 31 আগষ্টত প্ৰকাশ পোৱা ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰস্তুতকৰণত হোৱা বৃহৎ বিত্তীয় কেলেংকাৰীৰ তথ্যই হতচকিত কৰিছে সকলোকে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।